ওকে এডুকেশনাল চেনেলৰ আজিৰ ভিডিঅটোলৈ স্বাগতম জনাইছো। আজি আমি ভিডিঅটোত ভগ্নাংশ হৰণৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ আগলৈকে আমি ভগ্নাংশ পূৰণ আৰু ভগ্নাংশ পূৰণৰ অংকবিলাক আমি আলোচনা কৰিছিলোঁ বা কৰিছিলোঁ আমি। আজি আমি ভগ্নাংশ হৰণৰ বিষয়ে আলোচনা কৰিম। এই ভগ্নাংশ হৰণৰ বিষয়ে আলোচনা কৰাৰ আগত আমি ভগ্নাংশৰ প্ৰতিক্ৰমটোৰ বিষয়ে আমি আলোচনা কৰিলোঁ বা ভগ্নাংশৰ প্ৰতিক্ৰম মানে কি আমি সেই বিষয়ে আলোচনা কৰিম। এতিয়া ভগ্নাংশৰ প্ৰতিক্ৰম বুলি ক'লে ভগ্নাংশৰ কথাটো বাদ দিয়া হ'ব। প্ৰতিক্ৰম তোমালোকে আগতে পাইছিলা। প্ৰতিক্ৰম মানে কি যে যিকোনো এটা সংখ্যাৰ কাৰণে এনেকুৱা এটা সংখ্যা থাকে যি দুটা সংখ্যা পূৰণ কৰিলে সংখ্যা দুটা পূৰণফল কি হয় এক হ'ব। কিছু কথাটো বুজি পোৱা হৈছেনে যে যিকোনো এটা সংখ্যাৰ কাৰণে আমি এনেকুৱা এটা সংখ্যা পাম আৰু সেই সংখ্যা দুটা যদি মই যদি পূৰণ কৰোঁ পূৰণ কৰিলে সেইটো পূৰণফলটো এক হ'ব। এতিয়া ভগ্নাংশৰ ক্ষেত্ৰত আমি ধৰোঁ যে যিকোনো এটা ভগ্নাংশৰ কাৰণে এনেকুৱা এটা ভগ্নাংশ থাকিব আৰু যি দুটা ভগ্নাংশ পূৰণ কৰাৰ লগে লগে পূৰণফল আমি কি পাম এক পাম। যেনে এটা উদাহৰণ ল'লে তোমালোকে বুজি পাবা। ধৰি ল'লে আমি এটা উদাহৰণ লৈছোঁ দুভাগৰ তিনি, এইটো এটা ভগ্নাংশ হ'ল। তো দুভাগৰ তিনি এইটো এটা ভগ্নাংশ হ'ব। তো ইয়াৰ কাৰণে এনেকুৱা এটা ভগ্নাংশ আছে যিটো ভগ্নাংশ ইয়াৰ লগত পূৰণ কৰিলে কিবা মই তাৰ পূৰণফল এক পাম। সেই ভগ্নাংশটো কি তিনি ভাগৰ দুই। কথাটো বুজি পাইছানে? দুভাগৰ তিনি ভগ্নাংশটো কি লৈছে দুভাগৰ তিনি। চ' ইয়াৰ কাৰণে এনেকুৱা এটা ভগ্নাংশ আছে ভগ্নাংশটো কি তিনি ভাগৰ দুই আৰু এই দুইটা পূৰণ কৰিলে পূৰণফলটো মই কি পাম এক পাম। কেনেকে তোমালোকে নিজে চাই লোৱা। ভগ্নাংশ পূৰণৰ বিষয়ে তোমালোকে পাইছা। তো ভগ্নাংশ পূৰণ আমি কেনেকে কওঁ যে লবৰ লগত লব পূৰণ, হৰ লগত হৰ পূৰণ। তো হৰ লগত হৰ পূৰণ কৰিলোঁ, লবৰ লগত লব পূৰণ কৰিলোঁ। এতিয়া মই চাওঁ যে তলৰ ওপৰত যদি কিবা কিবি সংখ্যা যদি কাটাকাটি যায় মই কাটাকাটি কৰি দিম যায় তিনিয়ে তিনি কাটি যায় দুয়েদি কাটি যায় দুয়েদি কেইবা গ'ল এবাৰ গ'ল তিনিয়ে তিনি কেইবা গ'ল এবাৰ গ'ল এক পূৰণ এক মানে কিমান এক। কথাটো বুজি পাইছানে? অৰ্থাৎ দুটা ভগ্নাংশ পূৰণ কৰোঁতে যদি পূৰণফল যদি এক পাওঁ তেনেহ'লে এটা গানটো কি বুলি কয় এটা ভগ্নাংশ কাণটো ভগ্নাংশ কি বুলি কয় প্ৰতিক্ৰম বুলি কয়। অৰ্থাৎ ইয়াত কি ক'ম তেতিয়াহ'লে আমি যে দুভাগৰ তিনি ভগ্নাংশটো কি লৈছিলোঁ মই দুভাগৰ তিনি লৈছিলোঁ। চ' দুভাগৰ তিনি প্ৰতিক্ৰম কি হ'ব তেতিয়াহ'লে? চ' দুভাগৰ তিনি প্ৰতিক্ৰম হ'ব কিমান হ'ব তিনি ভাগৰ দুই। ঠিক তেনেকৈ ওল্টাকৈ ক'লে যে তিনি ভাগৰ দুই প্ৰতিক্ৰম কি হ'ব তেতিয়াহ'লে দুভাগৰ তিনি। কথাটো বুজি পাইছা তোমালোকে? ধৰি লওক আমাক ইয়াৰ পৰা তোমালোকে কি ধৰিব পাৰিবা চাই লোৱা যে দুভাগৰ তিনি প্ৰতিক্ৰম কি পালোঁ মই তিনি ভাগৰ দুই পালোঁ। অৰ্থাৎ কেনেকে তো দুভাগৰ তিনি প্ৰতিক্ৰমটো আমি কেনেকৈ উলিয়াব পাৰিম তাক মই ওলোটাই দিলে হ'ল। তো দুভাগৰ তিনিটোক যেতিয়া মই ওলোটাই দিম ওলোটাই দিলে দুইটো ওপৰলৈ গুচি যায় তিনিটো তললৈ গুচি আহে দুইটো ওপৰলৈ গুচি গ'ল তিনিটো তললৈ গুচি আহিলে আৰু সেইটোৱে কি হ'ব ইয়াৰ প্ৰতিক্ৰম। ঠিক তেনেকৈ তিনি ভাগৰ দি যদি প্ৰতিক্ৰম লাগে তাক ওলোটাই দিওঁ মানে তিনিটো ওপৰলৈ দুইটো তললৈ সেইটো তাৰ প্ৰতিক্ৰম হ'ব। এতিয়া তোমালোকে নিজে নিজে কৰিব পাৰিবা। তো তোমালোকক যদি কয় যে সাত ভাগৰ পাঁচৰ প্ৰতিক্ৰম কি হ'ব পাৰিবা তোমালোকে কৰিব কি হ'ব পাঁচ ভাগৰ সাত হ'ব। তোমালোকক যদি সোধে যে চাৰি ভাগৰ তিনি প্ৰতিক্ৰম কি হ'ব কি তোমালোকে কি বুলি কয় এতিয়া তিনি ভাগৰ চাৰি হ'ব। তো বুজি পাইছা? এইখিনি তোমালোকৰ ভগ্নাংশৰ প্ৰতিক্ৰম কি বুলি যদি সোধে তোমালোকে কেনেকৈ লিখিব পাৰিবা যে যিকোনো এটা ভগ্নাংশৰ বাবে এনেকুৱা এটা ভগ্নাংশ পোৱা যায় যি দুটা পূৰণ কৰিলে পূৰণফল কি হ'ব এক হয়। অৰ্থাৎ বুজি পাইছা তোমালোকে কথাটো? কাৰণ প্ৰথমে বুজাই দিয়া হৈছে যে যিকোনো এটা ভগ্নাংশৰ বাবে এনেকুৱা এটা ভগ্নাংশ পোৱা যায় যি দুটা পূৰণ কৰিলে পূৰণফল কি হ'ব এক হ'ব। তেতিয়া ভগ্নাংশ দুটাক এটা আনটো কি বুলি কয় প্ৰতিক্ৰম বুলি কোৱা হয়। বুজি পাইছা কথাটো? এতিয়া যেনে সাত ভাগৰ পাঁচৰ প্ৰতিক্ৰম যদি লওঁ আমি কি পাঁচ ভাগৰ সাত কাৰণ দুইটা পূৰণ কৰিলে পূৰণফল কি পাম মই এক পাম। চাৰি ভাগৰ তিনি প্ৰতিক্ৰম কি হ'ব তিনি ভাগৰ চাৰি দুইটা পূৰণ কৰিলে পূৰণফল এক পাম। ন ভাগৰ দুই প্ৰতিক্ৰম কি হ'ব দুভাগৰ ন। চ' এনেকৈ তোমালোকে যদি কিবা ভগ্নাংশ যদি দিয়া থাকে তাৰ যদি প্ৰতিক্ৰম উলিয়াব দিয়ে এতিয়া চাগে তোমালোকে নিশ্চয় প্ৰতিক্ৰম কি উলিয়াব পাৰিব আৰু প্ৰতিক্ৰম কি চাগে তোমালোকে এতিয়া নিশ্চয় বুজি পাইছা। আৰু কোনো এটা ভগ্নাংশ দিয়া থাকিলে সেই ভগ্নাংশটো প্ৰতিক্ৰম কি হ'ব তোমালোকে নিজে উলিয়াব পাৰিবা। তো এতিয়া যদি আমি ভগ্নাংশৰ প্ৰতিক্ৰম যদি বুজি পাওঁ তেনেহ'লে আমি ভগ্নাংশবিলাক যেতিয়া আমি হৰণ কৰিম হৰণ কৰিলে ভগ্নাংশবিলাক হৰণ কৰিবলৈ আমাৰ সুবিধা হ'ব। এতিয়া তোমালোকে আৰু এটা কথা ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ কথা এটা মন কৰিবা প্ৰকৃত ভগ্নাংশৰ প্ৰতিক্ৰমটো অপ্ৰকৃত ভগ্নাংশ হয় আৰু অপ্ৰকৃত ভগ্নাংশৰ প্ৰতিক্ৰমটো প্ৰকৃত ভগ্নাংশ হয়। কেনেকৈ এইটো চাই লোৱা সাত ভাগৰ পাঁচ এইটো এটা কি ভগ্নাংশ প্ৰকৃত ভগ্নাংশ কিয় কাৰণ লবটো সৰু হৰটো ডাঙৰ কিন্তু প্ৰকৃত ভগ্নাংশ ইয়াৰ যেতিয়া প্ৰতিক্ৰম ল'লোঁ ইয়াৰ প্ৰতিক্ৰমটো কি হয় পাঁচ ভাগৰ সাত ই কিন্তু অপ্ৰকৃত ভগ্নাংশ কিয় কাৰণ লবটো ডাঙৰ হৰটো সৰু হৰ সৰু হ'লে লব ডাঙৰ হ'লেতো প্ৰকৃত ভগ্নাংশ আৰু লব সৰু হ'লে হৰ ডাঙৰ হ'লেতো প্ৰকৃত ভগ্নাংশ। তো প্ৰকৃত ভগ্নাংশ যেতিয়া প্ৰতিক্ৰম ল'ম অপ্ৰকৃত ভগ্নাংশ পাম। ঠিক তেনেকৈ যেতিয়া কথাটো বুজি পাইছা আৰু ঠিক ওলোটাই দিলে কি হ'ব যে পাঁচ ভাগৰ সাতৰ প্ৰতিক্ৰম কি হ'ব তেতিয়া সাত ভাগৰ পাঁচ অৰ্থাৎ অপ্ৰকৃত ভগ্নাংশ যদি আমি প্ৰতিক্ৰম লওঁ অপ্ৰকৃত ভগ্নাংশ প্ৰতিক্ৰমটো কি হ'ব তেতিয়া প্ৰকৃত ভগ্নাংশ হ'ব। তো বুজি পাইছা এইটো যে এইটো হ'ল প্ৰকৃত ভগ্নাংশ ইয়াৰ প্ৰতিক্ৰম লৈছে ইয়াৰ প্ৰতিক্ৰম লওঁতে কি পালোঁ পাঁচ ভাগৰ সাত আৰু ই হ'ল অপ্ৰকৃত ভগ্নাংশ। ইয়াৰ যদি মই প্ৰতিক্ৰম লওঁ পাঁচ ভাগৰ সাতৰ যদি প্ৰকৃত প্ৰতিক্ৰম লওঁ তেতিয়া কি পাম মই সাত ভাগৰ পাঁচ পাম। তো পাঁচ ভাগৰ সাতটো অপ্ৰকৃত ভগ্নাংশ আৰু তাৰ প্ৰতিক্ৰম লওঁতে কি পাম মই সাত ভাগৰ পাঁচ পাম। তো ই হ'ব প্ৰকৃত ভগ্নাংশ অৰ্থাৎ প্ৰকৃত ভগ্নাংশৰ প্ৰতিক্ৰম অপ্ৰকৃত ভগ্নাংশ অপ্ৰকৃত ভগ্নাংশ প্ৰতিক্ৰম প্ৰকৃত ভগ্নাংশ অৰ্থাৎ ইটো আনটো কি ওলোটা হয়। তো বুজি পাইছা এইখিনিকে এইখিনি আৰু এটা বস্তু মন কৰা ধৰি লওক তোমালোকক কিছুমান স্বাভাৱিক সংখ্যা দিছে যেনিবা স্বাভাৱিক সংখ্যা যদি দি দিয়া ধৰি লোৱা তোমালোকক দিয়া আছে পাঁচ
পাঁচৰ প্ৰতিকম উলিয়াব লাগে। তো পাঁচৰ প্ৰতিকম কি হ'ব লাগে তোমালোকে এইটো বস্তু আগতে পাইছা। তো পাঁচৰ লগত কি পূৰণ কৰিলে মই তাৰ পূৰণফল এক পাম। তো পাঁচৰ লগত কি পূৰণ কৰিলে মই পূৰণফল লৈ পাম পাঁচ ভাগৰ এক। ইয়াক মই ওলোটাই দিম। ইয়াক ওলোটাই দিলে কেনেকৈ কিয় পাঁচ ভাগৰ এক এক হ'ল, কাৰণ যিকোনো সংখ্যাৰ তলত একো নাথাকে মানে একটা থাকে। যেতিয়া মই ইয়াৰ প্ৰতিকম যেতিয়া ল'ম একটো কলৈ যাব, ওপৰলৈ গুচি যাব, পাঁচটো কলৈ গুচি আহিলে তললৈ গুচি আহিলে, কথাটো বুজি পাইছানে? ঠিক তেনেকৈ আমাক যদি কয় সাতৰ প্ৰতিকম যদি সোধে, সাতৰ প্ৰতিকম কি হৈ দিলে সাত ভাগৰ এক, কাৰণ তলত একো নাই মানে একটা আছে, প্ৰতিকম মানে ওলোটাই দিয়ে। তো একটো কলৈ গুচি গ'লো, ওপৰলৈ গুচি গ'লো, সাতটো তললৈ নামি আহিলে সাত ভাগৰ এক। কথাটো বুজি পাইছা? চ' এনেকুৱা যদি আমাক স্বাভাৱিক সংখ্যাও যদি দিয়া থাকে, চ' তাৰ প্ৰতিকম আমি কেনেকৈ ল'ম তোমালোকে নিশ্চয় বুজি পাইছা, আমি ওলোটাই দিম। ওলোটাই দিয়াৰ লগে লগে একটো ওপৰলৈ গুচি যাব আৰু সংখ্যাটো কলৈ হ'ব, তললৈ নামি আহিব। তো প্ৰতিকমৰ বিষয়ে তোমালোকে এইখিনিলৈকে বুজি পাইছা। তো এতিয়া আমি আহোঁ হৰণটো, যে এটা ভগ্নাংশক যদি মই পূৰ্ণ সংখ্যা যদি হৰণ কৰোঁ বা এটা পূৰ্ণ সংখ্যা ভগ্নাংশ হৰণ কৰিলে আমি কেনেকৈ হৰণ কৰিম, ভগ্নাংশক ভগ্নাংশ হৰণ কৰিলে কেনেকৈ হৰণ কৰোঁ, এটা আমি সেইটো বিষয়ে আলোচনা। তো প্ৰথম হৰণটো আমি আলোচনা কৰোঁ ভগ্নাংশৰ কি দিয়া আছে, যে এটা পূৰ্ণ সংখ্যাক এটা ভগ্নাংশৰ হৰণ, অৰ্থাৎ এটা পূৰ্ণ সংখ্যা দিয়া থাকিব, সেই পূৰ্ণ সংখ্যাটো কিয় হৰণ কৰি হৰণ কৰিব দিব, ভগ্নাংশ হৰণ কৰিব দিব। এতিয়া ধৰি লওক কি দিছে, এই এটা পূৰ্ণ সংখ্যা, এইটো মানে পূৰ্ণ সংখ্যা মানে কি, সেই শূন্য এক দুই তিনি চাৰি যিকোনো হ'ব পাৰে, আৰু বি বাইছে এটা ভগ্নাংশ, বি বাইছে ভগ্নাংশ মানে প্ৰকৃত ভগ্নাংশ অপ্ৰকৃত ভগ্নাংশ যিকোনো হ'ব পাৰে। গতিকে এই এটা পূৰ্ণ সংখ্যা, বি বাইছে এটা ভগ্নাংশ, আৰু ভগ্নাংশটো কি হ'ব লাগিব, নট ইকুৱেল জিৰ'। কিয় নট ইকুৱেল জিৰ' হ'ব লাগিব, কাৰণ যিটোৱে হৰণ কৰিম সেইকেইটা শূন্য হ'ব নোৱাৰিব, কাৰণ শূন্য কোনো সংখ্যাকে হৰণ নাযায়। সেইকাৰণে কিয় হৰণ কৰিম, পূৰ্ণ সংখ্যাটোক মই ভগ্নাংশ হৰণ কৰিম। তো ভগ্নাংশটো ইয়াত বি বাইছে, গতিকে যিটোৱে হৰণ কৰিম সেইকেইটাও কি হ'ব নোৱাৰিব, শূন্য হ'ব নোৱাৰিব, সেইকাৰণে বি বাইছে নট ইকুৱেল টু জিৰ'। এতিয়া বি বাইছে নট ইকুৱেল যদি জিৰ' হয়, এটা বি বাইছে এটা ভগ্নাংশ আৰু এইটো এটা পূৰ্ণ সংখ্যা, চ' ইয়াক যদি মই হৰণ কৰোঁ কি হ'ব তেতিয়াহ'লে, এই হৰণ, কাৰণ এটা পূৰ্ণ সংখ্যা ভগ্নাংশ হৰণ, চ' পূৰ্ণ সংখ্যাটো এ আৰু ভগ্নাংশটো কি বি বাইছে, তো ইয়াক আমি কিহে হৰণ কৰিছোঁ, পূৰ্ণ সংখ্যাটো হৰণ কৰিছোঁ কিহে, বি বাই চিয়ে হৰণ কৰিছোঁ। কথাটো বুজি পাইছা, পূৰ্ণ সংখ্যাটো কি হৰণ কৰিছোঁ, মই বি বাই চিয়ে হৰণ কৰিছোঁ। এতিয়া কি কৰিম, এতিয়া আমি যে এই হৰণৰ ঠাইত মই কি দিম, এতিয়া ইয়াক যেতিয়া মই যেতিয়া হৰণ কৰিব যাম, এতিয়া পূৰ্ণ সংখ্যাক যেতিয়া মই ভগ্নাংশ যেতিয়া হৰণ কৰিম, এনেকৈ হৰণ কৰা নিয়ম নাইকিয়া, মানে কি পূৰ্ণ সংখ্যাক ডাইৰেক্ট ভগ্নাংশ আমি হৰণ কৰিব নোৱাৰোঁ। যদি মই হৰণ কৰিব নোৱাৰোঁ তেনে মই ইয়াত কি কি দিম, হৰণৰ ঠাইত মই পণ দি দিম, হৰণৰ ঠাইত মই কি দিম, আচ কৰিব দিছিলে হৰণ, কি যিহেতু পূৰ্ণ সংখ্যাক ডাই এটা পূৰ্ণ সংখ্যাক ডাই ভগ্নাংশ যিহেতু হৰণ কৰিব নোৱাৰি, কাৰণ আমি এনেকৈ পাওঁ নাইকিয়া, তোমালোকে এনেকুৱা হয় এনেকুৱা সংখ্যা আগতে হয়তো পোৱা নাইকিয়া, যে ছয় কি হৰণ কৰিব দিছে, দুভাগত দুভাগত পাঁচে হৰণ কৰিব দিছে, তো পাঁচে নেকি, এনেকুৱা এইটো হ'ল পূৰ্ণ সংখ্যা আৰু ভগ্নাংশ, চ' এনেকুৱা হৰণ তোমালোকে আগতে নিশ্চয় পোৱা নাইকিয়া। অৰ্থাৎ এনেকুৱা পূৰ্ণ সংখ্যাত ডাইৰেক্ট কি ভগ্নাংশ হৰণ কৰিব নোৱাৰি, যদি নোৱাৰি তো হৰণৰ ঠাইত মই কি দিম, পণ দি দিম। আৰু হৰণৰ ঠাইত যেতিয়াই মই পণ দি দিম, হৰণ আছিলে হৰণ চিন আছিলে, হৰণৰ ঠাইত কি দিলোঁ, পণ চিন দিলোঁ, হৰণৰ ঠাইত মই যেতিয়াই পণ দি দিম, পণ দিয়াৰ লগে লগে যিটো সংখ্যাই হৰণ কৰিম সেই সংখ্যাটো, সেই সংখ্যাটোৰ প্ৰতিকম দিয়াত বহিব। কোনো সংখ্যা হৰণ কৰিছোঁ মই, বি বাইছে, অৰ্থাৎ বি বাইছে ভগ্নাংশত হৰণ কৰিছোঁ, তো হৰণ হৰণৰ ঠাইত যেতিয়া মই পণ চিন দিয়া দি দিলোঁ, দি দিয়াৰ লগে লগে যিটো সংখ্যা হৰণ কৰিম, অৰ্থাৎ সংখ্যাটো লাগিলে ভগ্নাংশ হওক বা পূৰ্ণ সংখ্যা হওক, যি সংখ্যা নহওক, যিটো সংখ্যা হৰণ কৰিম তাৰ প্ৰতিকমটো আহি যাব। এতিয়া তো ইয়াৰ প্ৰতিকম কি হ'ব তেতিয়াহ'লে, তো যিকোনো এটা সংখ্যা প্ৰতিকম কেনেকৈ আমি জানো, যে যদি ভগ্নাংশ যদি হয় তো হৰটো ল'বলৈ গুচি যাব, লবটো কৈ হৰে গুচি আহিব, অৰ্থাৎ ইয়াত হৰ কি চি আৰু ল'ব কি বি, তো লবটো কলৈ আহিলে, তললৈ গুচি আহিলে, হৰটো বলৈ গুচি গ'ল। কথাটো বুজি পাইছানে নাই পাবজি? চ' ইয়াৰ প্ৰতিকম কি হ'ব তেতিয়াহ'লে, চি বাই বি, কাৰণ ইয়াক ওলোটাই দিলে আমি কি পাম, চি বাই বি পাম। এতিয়া নিশ্চয় বুজি পাইছা চাগে তোমালোকে, যে এটা পূৰ্ণ সংখ্যাক যদি এটা ভগ্নাংশ যদি হৰণ কৰিব দিয়ে, তেতিয়া আমি কি কৰিম, হৰণৰ ঠাইত পণ দি দিম, হৰণৰ ঠাইত পণ দিয়া, পণ দিয়াৰ লগে লগে যিটো সংখ্যা আমাক হৰণ কৰিব দিব সেই সংখ্যাটোৰ প্ৰতিকমটো কি হ'ব, পূৰ্ণ সংখ্যাটোৰ লগত পূৰণ হৈ যাব। এতিয়া এক্সাম্পল ল'লে তোমালোকে বুজি পাবা নিশ্চয়। ধৰি লওক আমি এটা এক্সাম্পল লৈছোঁ, ষোল্ল, এইটো এটা প্ৰকৃত ভগ্নাংশ, এইটো এটা ষোল্লটো হ'ল এটা পূৰ্ণ সংখ্যা, সেইটো ষোল্ল এটা পূৰ্ণ সংখ্যা, ইয়াক আমি হৰণ কৰিম সাত ভাগৰ চাৰি, কি হৰণ কৰিম, সাত ভাগৰ চাৰি, ই এটা কি ভগ্নাংশ। এতিয়া ষোল্লক তোমালোকে এইটো চোৱা, এইটো হৰণ বুজায়, এইটো কি বুজায়, হৰণ চিনে বুজায়, একে অৰ্থ বুজায়, তো ষোল্লক মই কি হৰণ কৰিম, সাত ভাগৰ চাৰি হৰণ কৰিম। চ' কিবা সংখ্যা আছেনে বাৰু সাত ভাগৰ চাৰিৰ লগত কি পূৰণ কৰিলে ষোল্ল, আমি কিবা জানো জানো নাজানো, বা এনেকুৱা কোনো সংখ্যাও নাই, গতিকে এনেকৈ হৰণ কৰিব নোৱাৰি। চ' হৰণ কৰিব যদি নোৱাৰি তো হৰণৰ ঠাইত মই কি দি দিম, হৰণৰ ঠাইত পণ দি দিলোঁ, হৰণৰ ঠাইত পণ দিয়াৰ লগে লগে যিটো সংখ্যা হৰণ হ'ব তাৰ প্ৰতিকমটো হ'ব। তো ইয়াৰ প্ৰতিকম কি, উল্টা খাই যাব, উল্টা খোৱা মানে কি, সাতটো ওপৰলৈ গুচি যাব, চাৰিটো ওপৰলৈ গুচি যাব, তললৈ নামি আহিব। কথাটো বুজি পাইছানে, হৰণৰ ঠাইত যেতিয়া পণ কৰি দিলোঁ, হৰণৰ ঠাইত যেতিয়া মই পণ চিন দিলোঁ, পণ চিন দিয়াৰ লগে লগে যিটো সংখ্যা হৰণ হ'ব, যিটো সংখ্যা হৰণ আছে, সেই হৰণৰ, সেই হৰণ হোৱা সংখ্যাটো কি হ'ব, প্ৰতিকমটো আহি যাব পণ দিয়াৰ লগে লগে। এতিয়া বুজি পাইছা, এতিয়া আমি আগতে পাই আহিছিলোঁ যে পূৰ্ণ সংখ্যাৰ লগত, পূৰ্ণ সংখ্যাৰ লগত ভগ্নাংশ পণ কি কৰিম, যে পূৰ্ণ সংখ্যাটো লবটোৰ লগত পণ কৰি দিম, তো লব কি আছে, লবটো সাত, তো ষোল্ল পণ সাত হ'ব, তলত কি হ'ব, চাৰি। এতিয়া চাওঁ যে হৰটোৱে ওপৰ সংখ্যাটো যাব, তো কোনোবাটো কাটা যায় নেকি, চাৰিটো সাতা সাতৰ কাটা নাযায়, চাৰি ষোল্ল কাটা যায়, চাৰি ষোল্ল কেইবাৰ, চাৰি বা চাৰি চাৰি ষোল্ল, ওপৰত কি থাকিল তেতিয়াহ'লে, চাৰি পণ সাত, আৰু চাৰি সাত গুণ কিমান হ'ব তেতিয়াহ'লে, আঠাইছ। তো বুজি পাইছা নিশ্চয় তোমালোকে,
যে পূর্ণসংখ্যাক কেনেকে ভগ্নাংশ হন কৰিব পাৰি, পূর্ণসংখ্যাক কেনেকে ভগ্নাংশ হন কৰিব পাৰি বা ভগ্নাংশ পূর্ণসংখ্যা ভগ্নাংশ হন কৰিব হলে কি নিয়ম খটাব লাগিব তোমালোকে সেইটা নিশ্চয় বুঝি পাইছা। যদি বুঝি পাইছা তে তোমালোকক এটা হোমওয়ার্কটো কৰিবা, সাত ভাগত পঁচিশ হরণ সাত ভাগত তিনি এই তোমালোকে কৰিব পাৰিবা, পনেরো হরণ দুভাগ পাঁচ এইটা তোমালোকৰ হোমওয়ার্ক, বা আৰু এটা মই দিছোঁ একৈশ হরণ পাঁচ ভাগত তিনি, তো এইকেইটা তোমালোকে নিজে নিজেকেইটা কি কৰিবা হোমওয়ার্ক কৰিবা, পূর্ণসংখ্যাক ভগ্নাংশ হরণ এইকেইটা হোমওয়ার্ক সেটা তোমালোকে নিজে কৰিবা। এবার আমি আলোচনা কৰো এটা ভগ্নাংশক এটা পূর্ণসংখ্যা হরণ, ইয়াৰ আগত আছিলে যে এটা পূর্ণসংখ্যা ভগ্নাংশ হরণ, এবার এটা ভগ্নাংশক এটা পূর্ণসংখ্যা হরণ। এটা ভগ্নাংশটো লৈছো যেনিবা এবাৰ বি লবাও হৰ আছে গোটেইটো ভগ্নাংশ, ভগ্নাংশটো লৈছো এবাৰ বি আৰু পূর্ণসংখ্যাটো কি লৈছো চি লৈছো, আৰু যিটো সংখ্যা হরণ কৰিম সেইকেইটাও শূন্য হব নোৱাৰিব। তো কি হন কৰিছো মই সিয়ে হন কৰিছো, সেইকাৰণে সিটো কি হব লাগিব শূন্য হব লাগিব, কাৰণ শূন্য কোনো সংখ্যাকে হন কৰিব নোৱাৰি, সেইকাৰণে যিটো সংখ্যা হন কৰিম সেইকেইটাও শূন্য হব নোৱাৰিব। এতিয়া তোমালোকে এনেকুৱা পাইছা নেকি, এনেকুৱা হন তোমালোকে আগতে পাইছিলা নেকি বোলে এইটো পাঁচ ভাগত তিনি, ইয়াক মই কি হন কৰিব লাগে দুই হন কৰিব লাগে, ই ভগ্নাংশ পূর্ণসংখ্যা, এনেকুৱা ভগ্নাংশ তোমালোকে এনেকুৱা হনো তোমালোকে পোৱা নাই, তাৰমানে এনেকৈ হন কৰিব নোৱাৰি। আৰু যদি হন কৰিব নোৱাৰি এটাই নিয়ম, হন উঠাৰে আমি কি দিম পঞ্চি দি দিম, কথাটো বুজি পাইছানে, যদি হন কৰিব নোৱাৰি হনতে আমি কি দিম পঞ্চিন দি দিম, আৰু পঞ্চিন দি দিয়াৰ লগে লগে যিটো সংখ্যা মই হন কৰিম যিটো সংখ্যা হন আছে সেই সংখ্যাটো প্ৰতিক্ৰমিত হৈ যাব, হনৰ ঠাইত যেতিয়া মই পণ দি দিম, পণ দিয়াৰ লগে লগে যিটো সংখ্যা হন আছে সেই সংখ্যাটো প্ৰতিক্ৰম আহি যাব। এতিয়া এই সংখ্যাটো কি লৈছো চি, তো ইয়াৰ প্ৰতিক্ৰম কি, ইয়াৰ প্ৰতিক্ৰম এনেকৈ ওলোটাই দিয়া, তো চি যদি ইয়াৰ প্ৰতিক্ৰম কি হ'ব তেতিয়াহ'লে, ইয়াৰ তললৈ গৈ মানে একেটা থাকে, একটো ক'লৈ গৈছে ওপৰলৈ গৈছে, চিটো ক'লৈ গৈছে তললৈ গৈছে, অৰ্থাৎ চি প্ৰতিক্ৰম কি হ'ব তেতিয়াহ'লে ওৱান বাই, অৰ্থাৎ কি হ'ব তেতিয়াহ'লে ওৱান বাই চি, কথাটো বুজি পাইছানে। গতিকে এটা ভগ্নাংশক যেতিয়া এটা পূর্ণসংখ্যা যেতিয়া হন কৰিম যিটো হন কৰিব নোৱাৰি হনতে পণ দিম, পণ দিয়াৰ লগে লগে যিটো সংখ্যা হন কৰিম সেই সংখ্যাটো কি হ'ব প্ৰতিক্ৰমিত হৈ যাব। চ' ইয়াৰো দুটামান এক্সাম্পল ল'লে তোমালোকে নিজে নিজে কৰিব পাৰিবা, ধৰি লওক মই এটা এক্সাম্পল লৈ লৈছোঁ তোমালোকে এতিয়া নিজে কৰিব পাৰিবা, দুই সমষ্ট সাত ভাগৰ দুই, এইটো এটা ভগ্নাংশ মিশ্ৰ ভগ্নাংশ, ইয়াক আমি হন কৰি মাথে, ই মিশ্ৰ ভগ্নাংশ ই পূর্ণসংখ্যা হ'ল, ইয়াক আমি হন কৰি মাথে হন কৰিম। এতিয়া ইয়াক হন কৰাৰ আগতে প্ৰথম এইটো যিটো মিশ্ৰ ভগ্নাংশ, আৰু তোমালোকে জানাই যে ভগ্নাংশ যদি পণ হন যদি কৰিব দিয়ে আমাক, মিশ্ৰ ভগ্নাংশ যদি থাকে তাক আমি ক'লৈ লৈ যাব লাগিব অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাওঁ। ইয়াক আমি কেনেকৈ অপ্ৰকৃত ভগ্নাংশলৈ নিম, আগতে পাই আহিছা হৰটো লগত হৰটো সমষ্টিটোৰ লগত পণ কৰিম, অৰ্থাৎ হৰটো কি সাত, সমষ্টিটো কি দুই, দুই সমষ্ট সাত ভাগৰ দুই, তো হৰটো সমষ্টিটোৰ লগত পণ কৰি ওপৰ লগতৰ লগত কি কৰি দিম যোগ কৰি দিম, তো সাতৰ লগত দুই পণ কৰিলে কিমান হ'ব চৈধ্য, চৈধ্যৰ লগত দুই যোগ কৰিলে ওপৰৰ লগত যিটো যোগ কৰিম দুই যোগ কৰিলে কিমান হ'ব ষোল্ল, সাত দুগুণ চৈধ্য, এইটো হৰটো সমষ্টিটোৰ লগত পূৰণ পণ কৰি ওপৰ লগৰটোৰ লগত যোগ, তো যোগ কৰি হৰটো সমষ্টিৰ লগত পণ কৰিলে কিমান পালো সাত পোন দুই সাত দুগুণ চৈধ্য, ওপৰ লগৰটোৰ লগত যোগ কৰিলে কিমান হ'ব ষোল্ল হ'ব, অৰ্থাৎ ওপৰত সাত হ'ব, ওপৰত ষোল্ল হ'ব, তলত হ'ব সাত, হৰণ কি হ'বতো আঠ, এতিয়া পাৰি নেকি হন কৰিব, ভগ্নাংশ পূর্ণসংখ্যা হন কৰিব নোৱাৰি, যদি হন কৰিব নোৱাৰি তো হন ঠাইত মই কি দিম তেতিয়াহ'লে, হন ঠাইত মই কি দিম পণ দি দিম, আৰু পণ দিয়াৰ লগে লগে নিয়মটো কি হ'ব যিটো সংখ্যা হন হ'ব তাৰ প্ৰতিক্ৰমটো আহিব, আঠৰ প্ৰতিক্ৰম কি অলপ আগতে কৈছিলোৱে প্ৰতিক্ৰম কেনেকৈ উলিয়াই, প্ৰতিক্ৰম কি হ'ব ওল্টাই দিলে হ'ব, চ' ওপৰলৈ ইয়াৰ তলত দেখোন মানে একেটা থাকে, ইয়াৰ প্ৰতিক্ৰম ল'বলৈ একটো ওপৰলৈ হিচাপ আঠটো ক'লৈ নাহিব তললৈ নামি আহিব, তো এইখিনিলৈকে তোমালোকে বুজি পাইছা এতিয়া কি হ'ব চব, এতিয়া দুটা ভগ্নাংশ পূৰণ হৈ গ'ল, এতিয়া হৰৰ লগত হৰ পূৰণ লবৰ লগত লব পূৰণ, অৰ্থাৎ ষোল্ল পূৰণে সাত পূৰণ আঠ, যদি তলৰ ওপৰত যদি কাটাকাটি যায় কাটাকাটি কৰিম সাতে ষোল্লটো কাটা নাযায় নাযায় আঠে ষোল্ল কাটা যায়, তো কাটি দিলোঁ সাত আঠে ষোল্ল কেইবা গ'ল দুবাৰ গ'ল আনদোন ষোল্ল, ওপৰত কি থাকিলে তেতিয়াহ'লে ওপৰত থাকিলে দুই পূৰণ এক, দুই পূৰণ এক মানে কিমান দুই, আৰু তলত কি থাকিলে সাত, সাত ভাগৰ দুই, কথাটো বুজি পাইছা তোমালোকে, এতিয়া কেনেকৈ পূৰণ কৰিব লাগিব এটা ভগ্নাংশ এটা পূৰ্ণসংখ্যাই কেনেকৈ পূৰণ কৰিব লাগিব নিশ্চয় বুজি পাইছা। এতিয়া তোমালোকক ইয়াৰ ওপৰতো মই দুটামান তোমালোকক হোমৱৰ্ক দিলোঁ তোমালোকে নিজে কৰিব পাৰিবা, স্বভাগৰ পাঁচ হৰণ পোন্ধৰ, স্বভাগৰ পাঁচ হৰণ পোন্ধৰ এইটো তোমালোকে কৰিবা হোমৱৰ্ক এক নম্বৰটো, তাৰপিছতে তোমালোকক দি দিছোঁ সাত ভাগৰ পোন্ধৰ হৰণ তিনি এইটো কৰিব পাৰিবা তোমালোকে এইটো কৰিবা, তাৰপিছত দিছোঁ দুভাগৰ একৈশ হৰণ সাত, চ' এইকেইটা তোমালোকে কৰিবা এইকেইটা তোমালোকৰ হোমৱৰ্ক। এইবাৰ আমি আলোচনা কৰোঁ এটা ভগ্নাংশক অন্য এটা ভগ্নাংশৰ হৰণ, অৰ্থাৎ এইবাৰ আমাক ভগ্নাংশক ভগ্নাংশ হৰণ কৰিব দিছে, তো আমি দুটা ভগ্নাংশ লৈ লৈছোঁ এটা এ বাই বি লবাও হৈ আছে এইটো ভগ্নাংশ, আৰু এটা ভগ্নাংশ লৈছোঁ চি বাই ডি, এ বাই বিক হন কৰিম কি চি বাই ডিয়ে, এইটো এটা ভগ্নাংশ এইটো এটা ভগ্নাংশ, এই ভগ্নাংশটো হন কৰিম কোনটো ভগ্নাংশ চি বাই ডিয়ে হন কৰিম, আৰু যিটোৱে হন কৰিম সি কেতিয়াও কি হ'ব নোৱাৰিব শূন্য হ'ব নোৱাৰিব, কাৰণ
শূন্য কোনো সংখ্যাকে হন কৰিব নোৱাৰি গতিকে ই শূন্য হ'ব নোৱাৰিব যেতিয়া সংখ্যা আমি শূন্য হ'ব নোৱাৰিব কাৰণে চি বাই ডি নট ইকুৱেল জিৰ' এতিয়া ভগ্নাংশ হনকে পাই নেকি ভগ্নাংশ হন কৰিব নোৱাৰি যদি হন কৰিব নোৱাৰি হন ঠাইত মই কি দিম পঞ্চম আগৰকেইটা সুধি একে তো হন ঠাইত মই কি দিলোঁ পঞ্চম দিলোঁ আৰু পন দিয়াৰ লগে লগে যিটো সংখ্যা হন কৰিম সি কি হ'ব তাৰ প্ৰতিক্ৰমটো ইয়াৰ লগত কি হ'ব সংখ্যাটোৰ লগত পন হৈ যাব এইটো হন হৈ আছে এইটো কি হন হৈছে চি বাই দিয়ে হন হৈ আছে হন কৰিব নোৱাৰি হন ঠাইত কি দিলোঁ পন দিলোঁ চ' পন দিয়াৰ লগে লগে যিটো সংখ্যা হন হৈ আছিলে তাৰ প্ৰতিক্ৰমটো কি হ'ব সংখ্যাটো যাক আমি হন কৰিম তাৰ লগত কি হ'ব পন হৈ যাব ইয়াৰ প্ৰতিক্ৰম কি হ'ব তালৈ চি বাই দি প্ৰতিক্ৰম কি হ'ব ওপৰলৈ দি যাব তললৈ কি আহিব চি আহিব কথাটো বুজি পাইছে ন ওপৰলৈ দি যাব তললৈ কি হ'ব চি আহিব অৰ্থাৎ হনতাই যেতিয়া পন চিন দি দিম পন দিয়াৰ লগে লগে কি হ'ব তালৈ ইয়াৰ প্ৰতিক্ৰমটো কি হ'ব ইয়াৰ প্ৰতিক্ৰমটো ইয়াৰ লগত কি হ'ব যিটো সংখ্যা হন কৰিম তাৰ লগত পন হৈ যাব এতিয়া বুজি পাইছে এইখিনিকে নিশ্চয় এটা এক্সাম্পল লওঁ এক্সাম্পল ল'লে তোমালোকে নিশ্চয় বুজি পাবা এইটো বিষয়ে ভালকে তো কি দিয়া আছে এটা এক্সাম্পল আমি লৈ লৈছোঁ লৈছোঁ সোতৰ ভাগৰ বাৰ ইয়াক আমি হন কৰিম এসমস্ত সাত ভাগৰ ছয় এসমস্ত সাত ভাগৰ ছয় আমি কি কৰিম হন কৰিম এতিয়া এতিয়াতো হন কৰাৰ আগত কি কৰিব লাগিব আমি এটা মিশ্ৰ ভগ্নাংশ আছে দেখিছা তোমালোকে নিশ্চয় কোনটো কি বুলি কয় কাক হন কৰিম মই সোতৰ ভাগৰ বাৰ হন কৰিম কি হন কৰিম এসমস্ত সাত ভাগৰ ছয় হন কৰিম অৰ্থাৎ যিটো যিটোৱে হন কৰিম সেইটো মিশ্ৰ ভগ্নাংশ ইয়াক মই কললৈ যাওঁ মিশ্ৰ ভগ্নাংশটো সদায় প্ৰথম কললৈ যাব লাগিব অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাওঁ যদি সোতৰ ভাগৰ বাৰ হন ঠাইত হনে দিলোঁ হনে থাকক এতিয়া প্ৰথম আমি কি লওঁ মিশ্ৰ ভগ্নাংশটো অপ্ৰকৃত ভগ্নাংশ লৈ যাওঁ কেনেকৈ দিম তেতিয়াহ'লে হৰটো ইয়াৰ লগত কি কৰিম পোন কৰিম হৰটো একৰ লগত পোন কৰি ওপৰ লগৰ লগত মই কি কৰি দিম যোগ কৰি দিম কি হ'ব তেতিয়া সাত এগুণ সাত সাত এগুণ সাত হ'ব সাতে ছয় হৰটো কি কৰিম সমষ্টিৰ লগত পোন কৰি ওপৰ লগৰ লগত মই কি যোগ কৰি দিম সাত এগুণ সাত সাতে ছয় কি হ'ব তেৰ হ'ব অৰ্থাৎ ওপৰত তেৰ হ'ব তলত হৰ যিটো আছে সেইটোৱে বহিব তলত কি আছে সাত সাতে বহি যাব কি কৈছোঁ কথাটো নিশ্চয় বুজি পাইছা তোমালোকে যে প্ৰথম যদি মিশ্ৰ ভগ্নাংশ যদি থাকে মিশ্ৰ ভগ্নাংশটোক মই কলৈ যাব কলৈ লৈ যাব লাগিব অপ্ৰকৃত ভগ্নাংশ লৈ যাব লাগিব চ' কেনেকৈ নিম তালৈ সাত এগুণ সাত সাতে ছয় কি হ'ব তেৰ হ'ব এইটো হৰটো সমষ্টিৰ লগত পূৰণ কৰিব লগৰটোৰ লগত যোগ কৰি দিম এতিয়া দুটা ভগ্নাংশ হৈ গ'ল ই এটা ভগ্নাংশ ই এটা ভগ্নাংশ ই অপ্ৰকৃত ভগ্নাংশ ই প্ৰকৃত ভগ্নাংশ হৈ গ'ল এতিয়া মই কি কৰিম ভগ্নাংশ ভগ্নাংশ হন কৰিম এতিয়া হন কৰিব পাৰি নেকি নোৱাৰি যদি হন কৰিব নোৱাৰি হন ঠাইত মই কি দিম পন দিম হন ঠাইত পন দিয়াৰ লগে লগে যিটো সংখ্যা হন কৰি হন হৈ আছে সেই সংখ্যাটো কি হ'ব প্ৰতিক্ৰমটো ইয়াৰ লগত পন হৈ যাব চ' কোনো সংখ্যা হন আছে সাত ভাগত তেৰ হন আছে তো ইয়াৰ প্ৰতিক্ৰমটো ইয়াৰ লগত হৈ গ'ল বুজি পাইছে নহয় হন ঠাইত পন চিন দিয়াৰ লগে লগে সাত ভাগত তেৰৰ প্ৰতিক্ৰম কি তেৰ ভাগৰ সাত প্ৰতিক্ৰমটো বা সোতৰ ভাগৰ বাৰ লগত কি হ'ব পন হৈ যাব এতিয়া পন আমি কি কৰিম লবৰ লগত লব পন হৰ লগত কি পন হ'ব হৰ পন হ'ব অৰ্থাৎ বাৰ লগত কি পন সাত পোন আৰু সোতৰ লগত কি পোন তেওঁ পোন এতিয়া চাওঁ যে হৰ আৰু লবত দুইটা তলৰ ওপৰত কিবা সংখ্যা কাটা কাটি যায় নেকি অৰ্থাৎ লবৰ হওক বা হৰ লব কাটা যায় নেকি বাৰ তেওঁক বা তেওঁ বাক নাযায় সাতে সোতক বা সোতৰ সাতক নাযায় হন গতিকে একো হন নাযায় তলৰ ওপৰত লবৰ হৰক কি লবৰ হৰক বা হৰ লব কাটা কাটি নাযায় যদি নাযায় তেতিয়া লবৰ লগত লব পোন কৰিম হৰ লগত হ পোন কৰিম বাৰ সাত গুণ কিমান বাৰ সাত গুণ চৌৰাশী হ'ব আৰু সোতৰ লগত যদি তোমালোকে তেওঁ পোন কৰি কিবা দুশ একৈছ পাম তো কথাটো নিশ্চয় বুজি পাইছা কেনেকৈ কেনেকৈ আমি কৰিব লাগিব ভগ্নাংশৰ লগত ভগ্নাংশ পোন কৰিব দিলে যদি মিশ্ৰ ভগ্নাংশ দিয়া থাকে তাক আমি অপ্ৰকৃত ভগ্নাংশলৈ প্ৰথমে লৈ যাম লৈ পেলাই হন ঠাইত কি দিম পোন দিম পোন দিয়াৰ লগে লগে যিটো সংখ্যা আমাৰ হন আছে সেই সংখ্যাটো কি হ'ব প্ৰতিক্ৰম হৈ যাব প্ৰতিক্ৰমটো পোন হ'ব তাৰপাছত লবৰ হৰ যদি কাটা কাটি যায় কাটা কাটি কৰিম আৰু যদি কাটা কাটি নাযায় তেতিয়া লবৰ লগত লব পোন হৰ লগত হ'ব পোন তো নিশ্চয় বুজি পাইছা তোমালোকে এতিয়া আমি ডাইৰেক্ট অনুশীলনী আৰম্ভ কৰোঁ তাৰ আগতে তোমালোকক অনুশীলনী আৰম্ভ কৰাৰ আগত এইটোৰ ওপৰতে তোমালোকক ধৰি লওক এটা হোমৱৰ্ক দিছোঁ তোমালোকেতো নিজে কৰিবা এটা ধৰক পাঁচ সমষ্ট সাত ভাগৰ চাৰি হৰণ এক সমষ্ট দহ ভাগৰ তিনি এইটো এটা হোমৱৰ্ক দুইটা অপ্ৰকৃত ভগ্নাংশ পাঁচ সমষ্ট সাত ভাগৰ চাৰি কি হন কৰিব লাগে এক সমষ্ট দহ ভাগৰ তিনি হন কৰিব লাগে চ' হন কৰিব লাগে চ' দুইটা যিটো অপ্ৰকৃত ভগ্নাংশ আমি দুইটাকে আমি কলৈ লৈ যাম প্ৰথমে দুইটা যিটো মিশ্ৰ ভগ্নাংশত আছে পাঁচ সমষ্ট সাত ভাগৰ চাৰি আৰু এক সমষ্ট দহ ভাগৰ তিনি দুইটা যিটো মিশ্ৰ ভগ্নাংশত আছে চ' দুইটাক প্ৰথমে অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাম অপ্ৰকৃত ভগ্নাংশলৈ নোৱাৰ পিছত আমি কি কৰিম সিহঁতক আমি হৰণ কৰিম বুজি পাইছা নিশ্চয় চ' এইকেইটা যিমানকেইটা হোমৱৰ্ক দিয়া আছে এই গোটেইকেইটা হোমৱৰ্ক তোমালোকে কৰিবা কৰি পেলাই তোমালোকে কমেণ্টত ইয়াৰ উত্তৰবিলাক মোক লিখি দিবা আমি অনুশীলনীলৈ আহোঁ অনুশীলনী অংকবিলাক তোমালোকে যদি এতিয়া যিখিনি বুজোৱা হ'ল সেইখিনি যদি বুজি পাইছা তো অনুশীলনীৰ অংকবিলাক তোমালোকে নিজে নিজে কৰিব পাৰিবা প্ৰথম লিখি দিছা তলৰ সংখ্যাবোৰ প্ৰতিক্ৰমবোৰ লিখা এঘাৰ ভাগৰ সাতৰ প্ৰতিক্ৰম কি ইয়াক উল্টাই দিওঁ সাত ভাগৰ এঘাৰ হ'ব এসমষ্ট চাৰি ভাগ হ'ব ইয়াৰ প্ৰতিক্ৰম উলিয়াব দিছে চ' এইটো পাৰিবা কৰিব তোমালোকে জাষ্ট মই জাষ্ট মই তোমালোকক দেখুৱাই দিছোঁ কিমান দিয়া আছে এসমষ্ট কি দিছে ন ভাগৰ চাৰি দিয়া আছে চ' এসমষ্ট ন ভাগৰ চাৰি ইয়াক আমি কি কৰিব লাগে ইয়াৰ প্ৰতিক্ৰম উলিয়াব লাগে তো ইয়াৰ প্ৰতিক্ৰমটো দিয়াৰ আগত প্ৰথমে ইয়াক মই কলম যদি মিশ্ৰ ভগ্নাংশ হৈ আছে ইয়াক আমি কি কৰিলোঁ ইয়াৰ মিশ্ৰ ভগ্নাংশটোক আমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাওঁ কেনেকৈ নিম তালে ন গুণ ন ন প্ৰথমে হৰটোৱে সমষ্টিৰ লগত পোন কৰি ওপৰ লগতে লগত যোগ কৰি দিম অৰ্থাৎ ন গুণ ন ন চাৰি তেৰ ওপৰত তেৰ হ'ব তলত কি হ'ব ন ন ভাগৰ তেৰ এতেকে
এসমস্ত নভাগ চাই মানে কিমান নভাগত তেওঁ এতিয়া এসমস্ত নভাগ চাই বা নভাগত তেওঁৰ প্ৰতিক্ৰম কথা কেতে গতিকে নভাগত তেওঁৰ প্ৰতিক্ৰম হ'ব ইয়াৰ প্ৰতিক্ৰম কি হ'ব তেতিয়াহ'লে প্ৰতিক্ৰম হ'ব তেওঁৰ ভাগৰ ন কথাটো বুজি পাইছা নিশ্চয় কাৰণ নিশ্চয় বৰ্ণশ দিয়া থাকিলে তাক প্ৰথম অৱগত বৰ্ণশলৈ যাম লৈ যোৱাৰ পিছত তাৰ প্ৰতিক্ৰম উলিয়াম গতিকে এসমস্ত নভাগ চাই মানে নভাগত তেওঁৰ আৰু নভাগত তেওঁৰ প্ৰতিক্ৰম কিমান তেওঁৰ ভাগৰ ন আৰু নভাগত তেওঁৰ প্ৰতিক্ৰম যদি তেওঁৰ ভাগৰ নহয় নভাগত তেওঁ নভাগত তেওঁ মানে কিমান এসমস্ত নভাগ চাই তেতিয়া এসমস্ত নভাগ চাই প্ৰতিক্ৰম কি হ'ব তেতিয়াহ'লে তেওঁৰ ভাগৰ ন বুজি পাইছা নহয় এইটো তোমালোকে লিখি দিবা গতিকে এসমস্ত নভাগ চাই প্ৰতিক্ৰম হ'ব কিমান তেওঁৰ ভাগৰ ন তো বুজি পাইছা নিশ্চয় তোমালোকে বাকীকেইটা তোমালোকে নিজে কৰিব পাৰা ঊনৈছ ভাগৰ এক ঊনৈছ ভাগৰ এক প্ৰতিক্ৰম উল্টাই দিলে কি হ'ব একটো তললৈ আহিব ঊনৈছটো পলে যাব এভাগৰ ঊনৈছ এভাগৰ ঊনৈছ মানে ঊনৈছে তেইছত আহিবা তেইছ ভাগৰ এক হ'ব দুই ভাগ দুভাগৰ এঘাৰ ইয়াৰো পাৰিবা কৰিব তোমালোকে সেইকেইটা কৰিবা তেতিয়াহ'লে দুই নম্বৰটো চ হন কৰিব দিছে কিয় হন কৰিব দিছে ন ভাগৰ চাইক ছভাগৰ পাছে হন কৰিব দিছে মই তোমালোকক এইটো বুজাই দিছিলোঁ যে ভগ্নাংশ কেনেকৈ ভগ্নাংশ হন কৰিব লাগে ন ভাগৰ চাইক কিয় হন কৰিব দিছে পাঁচ ভাগৰ ছয় হন কৰিব দিছে এটা কৈ দিওঁ তোমালোকে নিজে পাৰিবা ন ভাগৰ কিহক হন কৰিব দিছিলে ন ভাগৰ চাইক ছভাগৰ পাছে চ ন ভাগৰ চাইক কি হন কৰিব দিছে ছভাগৰ পাছে আমাক কি কৰিব দিছে হন কৰিব দিছে এতিয়া হন যদি কৰিব দিছে আমি কি হন চিনে দিম ন ভাগৰ চাই হৰণ ছভাগৰ পাঁচ তো পাই নেকি ভগ্নাংশ ভগ্নাংশ হন কৰিব নোৱাৰি যদি নোৱাৰি তেনেকৈ কৰিম মই হৰণৰ ঠাইত কি দিম পোন চিন দি দিম আৰু পোন দিয়াৰ লগে লগে যিটো সংখ্যা হৰণ আছে সি কি হ'ব তাৰ প্ৰতিক্ৰম হ'ব তো ইয়াৰ প্ৰতিক্ৰম কিমান পাঁচ ভাগৰ ছয় কথাটো বুজি পাইছা নিশ্চয় এতিয়া এতিয়া আমি কি কৰিম লবৰ লগত লব পূৰণ হৰ লগত কি পূৰণ কৰিম এতিয়া হৰ লগত হৰ পূৰণ এতিয়া কাটাকাটি যায় নেকি চোৱা যে লবৰে লবক বা হৰে হৰে কাটা যায় নেকি যদি যায় কাটাকাটি কৰিম তো চাৰিয়ে পাঁচক নাযায় পাঁচে ছয়ক নাযায় নয় ছক ডাইৰেক্ট নাযায় কিন্তু ছয় আৰু নক দুইটাকে এটা সংখ্যা হন গৈ আছে সেইটো সংখ্যাটো কি তিনি তিনিয়ে ছক দুবাৰ তিনিয়ে নক কেইবাৰ যাব তিনিবাৰ কথাটো বুজি পাইছা লবৰ হৰক বা হৰ লবক যদি ডাইৰেক্ট হন নগ'লেও যদি এনেকুৱা কিবা সংখ্যা যদি থাকে যিটো সংখ্যা লবকো হন যায় বোলে হৰকো হন যায় তেওঁ মই কি কৰি দিম খাটাকাটি কৰি দিম তাৰ ছয় আৰু নক দুইটাকে কিহে যায় দুইটাকে তিনিয়ে হন গৈ আছে তিনিয়ে ছক দুবাৰ গৈ আছে তিনিয়ে নক কেইবাৰ গৈছে তিনিবাৰ গৈ আছে এতিয়া তলত কি হ'ব তেতিয়াহ'লে তিনি পোন পাঁচ তিনি তলত কি থাকিলে তিনি পোন পাঁচ থাকিলে আৰু ওপৰত কি থাকিলে চাৰি পোন দুই আৰু কিবা কাটাকাটি যায় নেকি নাযায় যদি নাযায় আমি ডাইৰেক্ট পোন কৰি দিম চাৰি দুগুণান পাঁচ তিনি গুণ পোন্ধৰ অৰ্থাৎ পোন্ধৰ ভাগৰ আঠ তো বুজি পাইছা আৰু সেইটো যদি বুজি পাইছা তোমালোকে তেতিয়াহ'লে তোমালোকে দুই নম্বৰকেইটা তোমালোকে দুই নম্বৰ বাকীকেইটা সেইটো কৰিব পাৰিবা বাকীকেইটা তোমালোকে কৰিব পাৰিবা পাঁচ সমষ্ট পাঁচ ভাগৰ তিনি দুই সমষ্ট দহ ভাগৰ একে হন এনেকুৱা উদাহৰণ আমি কৰিয়ে দিছিলোঁ মিশ্ৰ ভগ্নাংশ আছে প্ৰথম তাক অৱগত ভগ্নাংশলৈ লৈ যাম তাৰপাছত আমি হন কৰিম হন কৰি পেলাই পোন হৰণৰ ঠাইত পোন দি দিম প্ৰতিক্ৰম হ'ব প্ৰতিক্ৰম দি আমি পোন কৰি পোন কৰি দিম তো বুজি পাইছা এইকেইটা তোমালোকে পাৰিবা কৰিব তেতিয়াহ'লে এইকেইটা তোমালোকে কৰিব চাবা যদি নোৱাৰা কবা কমেণ্ট কৰি পেলাই তেতিয়া আমি কৰিব চাম পিছৰ ভিতৰত আমি কৰি দিব কৰি দিবলৈ চেষ্টা কৰিম তিনি নম্বৰকেইটা পাৰিব হনফলি লোৱা তেইছ সমস্ত চাৰিভাগৰ তিনি কি হন কৰিব লাগে তিনি সমস্ত দুভাগৰ একেবাৰে সহজ হন কৰে এইকেইটা এইকেইটা পাৰিবা তোমালোকে কৰিব তথাপি মই এটা কৰি দিওঁ যাতে তোমালোকে যদি কিবা যদি এতিয়াও যদি খেলিমেলি আছে তেতিয়াহ'লে খেলিমেলিটো নাইকিয়া কৰিবৰ কাৰণে মই এটা কৰি দিওঁ ধৰি লওক মই তোমাক কোনটো কৰি দিম এতিয়া পাঁচ নম্বৰটোকে মই কৰি দিওঁ প্ৰথমটোকে কৰি দিওঁ প্ৰথমটো মিশ্ৰ ভগ্নাংশত অকণমান ডাঙৰ নিচিনা অকণমান অকণমান কি দিছে ডাঙৰ নিচিনা দিছে সেইটোকে মই কৰি দিওঁ চ' তেইছ সমস্ত কিমান দিছে চাৰিভাগৰ তিনি হৰণ তিনি সমস্ত দুভাগৰ এক সেইটো আমাৰ দিয়া আছেনে এতিয়া আমি কি কৰিম হৰণ কৰিব লাগে হৰণ কৰিব যোৱাৰ কাৰণে আমি প্ৰথম কি কৰিব লাগিব প্ৰকৃত ভগ্নাংশ দুটা মিশ্ৰ ভগ্নাংশ দুটা আমি প্ৰকৃত ভগ্নাংশলৈ লৈ যাওঁ মিশ্ৰ ভগ্নাংশ দুটা অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাওঁ কেনেকৈ দিম এইটো ইয়াৰ লগত পোন কৰিম পোন কৰি ওপৰ সমষ্টি হৰটো সমষ্টিৰ লগত পোন কৰিম পোন কৰি ওপৰ লগত যোগ কৰিম তো হৰ কিমান আছে চাৰি সমষ্টি কিমান আছে তেইছ তো তেইছৰ লগত চাৰি পোন কৰি দিয়া কিমান হ'ব চাৰি তিনিগুণ বাৰ দুই কলিব এক চাৰি দুগুণ আঠাইকে ন বিৰানব্বৈ আৰু এইটো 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 পোন কৰি কিমান পালোঁ বিৰানব্বৈ বিৰানব্বৈ পাৰ পিছত তাক মই লবৰ লগত কি কৰি দিম যোগ কৰি দিম তাত বিৰানব্বৈ লগত তিনি যোগ কৰিলে কিমান হ'ব তেতিয়াহ'লে পঞ্চানব্বৈ তলত কি থাকিলে চাৰি হৰণ এইটো মিশ্ৰ ভগ্নাংশ আছেনে তো ইয়াকো আমি ক'লৈ লৈছোঁ অপকৃত ভগ্নাংশলৈ লৈ যাওঁ কেনেকৈ দিম দুই দুই তিনিৰ লগত পোন কৰিম পোন কৰি ওপৰ লগৰ লগত যোগ কৰি দিম সমষ্টিটো হৰটো সমষ্টিটোৰ লগত পোন পোন কৰি ওপৰ লবৰ লগত যোগ গতিকে দুই লগত তিনি পোন কৰিলে কিমান হ'ব ছয় ছয় লগত একযোগ কৰিলে কিমান হ'ব তেতিয়াহ'লে সাত পদল সাত তলত হ'ব কি দুই কথাটো বুজি পাইছা কেনেকৈ এতিয়া চোৱা এতিয়া ভগ্নাংশ ভগ্নাংশ হন কৰিব পাৰি নেকি নোৱাৰি যদি নোৱাৰি আমি হৰণৰ ঠাইত কি দিম হৰণৰ ঠাইত আমি কি দিম পোন চিনিম আৰু পোন দিয়াৰ লগে লগেতো কি হ'ব ওলটা খা যাবনে পোন দিয়াৰ লগে লগে ওলটা খা যাব তো ওলটা খা এই দুভাগৰ হাতৰ প্ৰতিক্ৰমটো আহি যাব হৰণৰ ঠাইত যেতিয়া পোন পোন চিন দি দিম পোন দিয়াৰ লগে লগে যিটো সংখ্যা হৰণ কৰিছোঁ তাৰ প্ৰতিক্ৰমটো আহিব তো ইয়াৰ প্ৰতিক্ৰম কি ইয়াৰ প্ৰতিক্ৰম মানে ওলোতা আৰু অৰ্থাৎ সাতটো তললৈ আহিব দুইটো কলৈ যাব তললৈ যাব এতিয়া কি হ'ব ভগ্নাংশ দুটা পোন হৈ গ'ল আৰু পোন আমি জানো পোন কেনেকৈ কওঁ আমি লবৰ লগত লব পোন আৰু হৰ লগত কি পোন হৰ পোন কথাটো বুজি পাইছা হৰৰ লগত হৰপণ লবৰ লগত লবপণ এতিয়া কাটাকাটি প্ৰথমে চব কাটাকাটি যায় নেকি যদি কাটাকাটি যায় কাটাকাটি কৰিম লবৰ হৰক বা হৰ লবক যদি কাটাকাটি যায় আমি কাটাকাটি কৰিম আৰু যদি কাটাকাটি নাযায় তেনেহ'লে ডাইৰেক্ট পোন কৰি দিম যায় এইটো সেইটো লব এইটো হৰক কাটা যায় দুয়ে চাই কেইবা গ'ল দুবাৰ গ'ল সাতে পঞ্চানব্বৈ কাটা যায় নেকি সাতে পঞ্চানব্বৈ
নেযায় গতিকে একো কাটাকাটি নেযায় যদি একো যদি কাটাকাটি নেযায় এটা যদি একো কাটাকাটি নেযায় তাহলে আমি কি করব লব লব পূরণ সর সর পূরণ সো তলত কি গেল দুই পূরণ সাত সাত দুগুণ কিমান বদলে চৈধ্য ওপর কি আছে দুই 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 সাই কাটা গেল উপর অকল কি পঞ্চানব্বই আছে সো ওপর কি বদলে পঞ্চানব্বই কথাটা বুঝি পাচ্ছা না নাই বুঝি এখানে বুঝি পাচ্ছা নিশ্চয় এটা আমি কি পালো চব্বিশ ভাগ পঞ্চানব্বই পালো এটা এই এটা কি ভগ্ন সচাই লোৱা লবটো পঞ্চানব্বই হরটো কিমান চৈধ্য তো হরটো সরু লবটো ডাঙর যদি হর সরু হয় লব ডাঙরটো অপকৃত ভগ্ন কর আর অপকৃত ভগ্ন হোক কোনো নিব পারি মিশ্র ভগ্ন হলে নিব পারি এক মিশ্র ভগ্ন হলে লৈ যাওয়া তো চৈধ্য কিবা যাব তাহলে চৈধ্যর লগত আমি চৈধ্য পাঁচজন কিমান হব ষাঠি হয় চৈধ্য পাঁচজন ষাঠি হব তারপরে চৈধ্য ছগুণ সেভেন্টি ফোর হব সো কিবা যায় চা চৈধ্যর লগত সো চৈধ্য যদি মানে সাতবার দিয়ে চাও সাত চেগুণ আঠাইশ আর করব দিই সাত চেগুণ আঠাইশ আর করব দিই সাত এগুণ সাত সাতে দিয়ে কিমান হবো তাহলে ন নাইনটি এইট গতি সাতবার নাযাব তো সবাই যাব ছ চেগুণ চব্বিশ ছয় করব দিই ছয়গুণ ছয় দিয়ে কি হবো তাহলে আঠ হব কথাটা বুঝি পাচ্ছা নিশ্চয় তো আমি কিবা দিলে তাহলে সবা দিল সবার মধ্যে কি পালো মানে এইটটি ফোর এইটটি ফোর পালো হলে মিলি গ'লনে নাই যোৱা যদি মিলি নগ'ল মই বিক কৰি দিওঁ চ' বিক কৰিলে কিমান হ'ব এতিয়া পঞ্চানব্বৈ পৰা চৈধ্য চৌৰাশী বিক কৰি দিয়া পাঁচৰ পৰা চাৰি বিক কৰিলে এক হ'ব ন পৰা আঠ কৰিলে কিমান হ'ব পাঁচৰ পৰা চাৰি গ'লে এক ন পৰা আঠ কৰিলে এঘাৰ বাকী থাকিলে এতিয়া তোক মই যদি সমষ্টিত লিখোঁ সমষ্টিত কেনেকৈ লিখিম যিটো ভাগফল কি পালোঁ ছয় পালোঁ ভাগফলৰ কথা ক'ত আহে সমষ্টিত আহে ছয় সমষ্ট হৰটো কোনটো বাৰু ভাজক কি আছে ভাজকত সদায় কি আহিব ভাজকটো সদায় ক'ত আহে হৰত আহে অৰ্থাৎ তলত আহিব আৰু লগত কোনটো হ'ব সদায় ভাগফলটো ভাগশেষটো হ'ব ভাগশেষ মানে বাকীটো বাকী কিমান থাকিলে এঘাৰ থাকিলে অৰ্থাৎ কিমান হ'ব তেওঁলোক ছয় সমষ্ট চৈধ্য ভাগৰ এঘাৰ কথাটো বুজি পাইছা এইখিনিলৈকে চ' এইটো যদি বুজি পাইছা তোমালোকে তিনি নম্বৰ বাকীকেইটা তোমালোকে নিজে কৰিব পাৰিবা পাৰিব কৰিবকেইটা তোমালোকে নিজে কৰিব পাৰিবা আৰু তিনি নম্বৰকেইটা যদি পৰা কৰিব তেনেহ'লে চাৰি নম্বৰকেইটাও তোমালোকে পাৰিবা এইটো ভগ্নাংশক এইটো কি ভগ্নাংশ এইটো ভগ্নাংশটো পূৰ্ণ সংখ্যা ভগ্নাংশ পূৰ্ণ সংখ্যা হ'ল পাঁচ পাছত ভগ্ন এইটো ভগ্নাংশ পূৰ্ণ সংখ্যা হ'ল এতিয়া ভগ্নাংশ পূৰ্ণ সংখ্যা হ'লে দিছে লাষ্টত ভগ্নাংশ ভগ্নাক্ষয় হ'ল ভগ্নাংশ ভগ্নাক্ষয় হ'ল ভগ্নাংশ ভগ্নাক্ষয় হ'ল এইকেইটা তোমালোকে নিজে কৰিব পাৰিবা যদি কৰিব নোৱাৰা চাৰি নম্বৰকেইটা ইয়াৰ ভিতৰত ক'বা যে ইয়াৰ ভিতৰত যদি কোনোবা এটা যদি মোক কৰি দিবলগীয়া হয় তো তোমালোকে ক'বা যে কোনটো কৰি দিব লাগে নেক্সট ভিডিঅ'ত মই এইটো বিষয়ে আলোচনা কৰিম আৰু যদি তোমালোকে নিজে কৰিব নোৱাৰা তেনেহ'লে ক'বা তো নেক্সট ভিডিঅ'ত আলোচনা কৰিম বাকীখিনি তোমালোকৰ হোমৱৰ্ক একবাৰ তিনি দিবলৈকে হোমৱৰ্ক চাই নিবকেইটা হোমৱৰ্ক যিমানকেইটা পাওঁ কৰিবা নোৱাৰিলে ক'বা কমেণ্ট কৰি পেলাই বাকীখিনি আমি পিছৰ ভিডিঅ'ত আলোচনা কৰিম তো আজিলৈ ইমানে ধন্যবাদ।